Namaskar, as it tunimas, the over Hondia right jolok the Barat Borhobi, no pantorbra, Kabato, Otizuri, Damaka Hobart, Jugutose, Potato Hobbers on a Potom Hobodo, Himon Tobis Sohome Kabato, Behot Tangor Gohonakrise, Lachpoti by the Clue, Logot Aru Kabato, Behot Dihot Hobber as a Potato Hobber Eta Eta with Posto Bezon on Tim to Hobber Luke, Potato Hobber Aponarbe Otento Zori Hobber, Potom to Hobber Emu Torkin, Higre Korok Abidon, Hatot Matose, Barog, Bahot Tugonta. Lachpoti Baidok lui ei muhurtot kebato tangor khobor aise ton Lachpoti Baidok mohila hokol le eta tangor khobor khigre korok abidon hatot matto ase 72 ghonta aru Lachpoti Baidok from Zomadiar babe hatot ase matto 3 ta din aru 3 marchor aru logote 6 marchor ontim din etia dhajjo korise logote kot joma dibo lagibo Lachpoti Baidok kaid form hon Mondol Pojer Kajolet Jomadiva Pariva from Hon Logote Atmohai Gutor Gaimo Kajolet Jomadiva Pariva from Logote Kondo Unen Bihoe Kajolet to Jomadiva Pariva from Emutor Eta Dangor Hobber Lach Lach Mohilar Babe Passor to cover him on the soccer pasta Behot Dangor Asoni Ziasoni Doitavani Behot Don Laugh Kuribu Hoi Kombo Moody Soccer Logger Himonto Soccer Pasta Asoni Laugh Kuriboton. A motoranic Brihot Tangor Gohona Hipposeta, big breaking cover Hipposem. Bebo Hai Banit Jorbe Apna Donor Poison Huseniki. Apunak Soccer Lak Lak Tokai Don Poran Kuribo Etia. Do Lakorpra. Do Kuti Tokaluki Don Lap Kuribo Soccer Palabra. Poran Monti Mudda Zuzana Orsoni Orinot. Laugh Kuribo Etia Don. Krihi Logu Udogor. Babe, 10 লাখ টকা পর্যন্ত লাভ কৰিব ধন আপুনি অনলাইনৰ জৰিয়তেও কৰিব পাৰিব আবেদন আৰু স্ক্ৰিনত ওলাই থকা ৱেবছাইট www.udyammitra.in এই ৱেবছাইটত গৈ আপুনি আবেদন কৰিব পাৰিব আৰু 50,000 টকাৰ পৰা 10 লাখ টকালৈকে ধন লাভ কৰিবলৈ সক্ষম হ'ব পাছৰ খবৰ হিমন্ত বিশ্ব শর্মাৰ কাহিনী দেখি এই মুহূৰ্তত কেনো I got not to name Sorkari Behot Kuz Visalek, second dot phone crock. Brick breaking Karani deck, right jar with county. Utkuz Bissara, Sorkari Behotly, I'll go to Nidekona Himon Tobiso Horber. Kabota phone number Sarikuris Himon Tobiso Horma Sorkari. WhatsApp number Paramar Mokri Homosta Toribo Paribo, Etia. Apunar, Toytop Warpisode Logelagi Upositobo Aroki. Karani deck, right jar with county Himon Tobiso Horber. আপোনাৰ তথ্য পোৱাৰ পিছতে লগে লগে উপস্থিত হ'ব আৰু স্ক্ৰিনত ওলাই থকা নম্বৰ 18003453767 টোল ফ্ৰী নম্বৰটো সেভ কৰি লওক আপুনি আৰু এই নম্বৰ স্ক্ৰিনত ওলাই থকা নম্বৰ জু ডাইৰেক্ট ফোন কল কৰিব পাৰিব ডাইৰেক্ট অভিযোগ দাখিল কৰিব পাৰিব বিপদত পৰিব সাকৰি যাব চৰকাৰী সাকৰিয়াল কিন্তু এক টকা উৎকোচ ল'ব নোৱাৰিব এতিয়া এই কথা স্পষ্ট অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাৰ Passor go anecon brihot asoni sorker. Can sorker a home sorker anecon brihot asoni ulise. Pabo ponsas lactoca. A motor ehon a home sorker brihot asoni the toolbar like a homocorrejo upon abidon curlo. A home sorker etar besot unto opar zaricorise etia. Hadaron jonotak. Can a home sorker brihot tangor asoni. Sagoli palonopera, begahori palonopera mokri, zikun puhu palonopera mokri. Ekam curle ponsas lactoca laf curibo. Hai job. A আসনৰ বাবে কৰিব লাগিব আপুনি আবেদন আৰু এই আসনৰ বাবে আবেদন কৰিবলৈ ইতিমধ্যে উদ্যমিতা বিকাশ আসনৰ অধীনত এই আপুনি সরকারি ধন লাভ কৰিবলৈ সক্ষম হ'ব অসম চৰকাৰ পশুপালন আৰু পশু চিকিৎসা বিভাগৰ ৰাষ্ট্ৰীয় ইতিমধ্যে অধীনত অসম চৰকাৰৰ জৰিয়তে দায়িত্ব পালন কৰা ইতিমধ্যে উদ্যমিতা বিকাশ আসনৰ জৰিয়তে এই ধন লাভ কৰিবলৈ সক্ষম হ'ব পাছৰ খবৰ এই মুহূৰ্তত অনেক বৃহৎ ডাঙৰ খবৰ দেখৰ ৰাজনীতিতে উলট পালট হৈছে সন্মুখত লোকসভা নিৰ্বাচন ইতিমধ্যে সকলো দলে প্ৰাৰ্থিত্ব দিয়াৰ সময়তে অনেক বৃহৎ তুংগত খবৰ আহি পৰিছে দেহৰ ৰাজনীতিতে সম্পূৰ্ণৰূপে উলটা পুলটা হৈছে এটা ব্ৰিক ব্ৰেকিং খবৰ কিয়নো 15 জনকৈ বিজেপি বিধায়কক বহিষ্কাৰ কৰা হৈছে নিলম্বন কৰা হৈছে বিজেপি বিধায়কক বহিষ্কাৰ কৰা ঘটনাই চাঞ্চল্যকৰ সৃষ্টি কৰিছে এই মুহূৰ্তত এটা বৃহৎ ডাঙৰ খবৰ আহিছে এটা ঐতিহাসিক খবৰ কেনো অ দেহৰ ৰাজনীতি সম্পূৰ্ণ উলটপালট সন্মুখত লোকসভা নিৰ্বাচনৰ মাজত মাত্ৰ দুই এটা মাহো নাই আৰু তাৰ মাজতে হিমাচল প্ৰদেশৰ বিধানসভাত 15 জন বিজেপি বিধায়কক বহিষ্কাৰ কৰাৰ ঘটনাই দেহৰ ৰাজনীতি তুংগত হৈ উঠিছে লগতে বিজেপি আস্থাবত বিচৰাৰ পিছতে এই সিদ্ধান্ত বিধানসভাৰ অধ্যক্ষৰ আৰু 15 জনকৈ
বিজেপি বিধায়কক বহিষ্কার করেছে আস্থাভোট বিচরার পিছতেই। তার পিছতে দেশের রাজনীতি এটা তুলপার লাগিছে। মোদী সরকার বিপাঙত পড়েছে, বিজেপি দল এতিয়া বিপাঙত পড়েছে এই খবর পড়ার পিছতেই, কেন ইতিমধ্যে এক চাঞ্চল্যকর খবর আহি পড়েছে আমার হাতত। পাছৰ খবৰ আন এটা বৃহৎ ডাঙৰ খবৰ, কেতিয়া দেশৰ লাখ লাখ মুসলমান বিপদত পৰিছে, অসমৰ লাখ লাখ মুসলমান, কিন্তু অসমৰ বহু মুসলমান এতিয়া ঘৰ দুৱাৰ এৰি যাব লাগিব, অসম এৰি যাব লাগিব, হয় ঘৰ দুৱাৰ ভঙা বন্ধ কৰক বুলি এতিয়া ওলাই আহিছে ৰাজপথত, কিয়নো এতিয়া বহু মুসলমানক অঘৰি কৰাৰ ষড়যন্ত্ৰ কৰিছে নেকি বুলি প্ৰশ্ন উত্থাপিত হৈছে। কিন্তু ভাৰতীয় মুসলমানক অঘৰি কৰিলে ভয়াৱহ পৰিস্থিতি হ'ব বুলি হুংকাৰ দিছে এইবাৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰক। ৰাস্তাতে ঘৰ স্থাপন কৰিব উচ্চেদিত জনতাই, স্তব্ধ কৰি দিব অসমৰ স্বাভাৱিক জীৱন যাত্ৰা। এই হুংকাৰ উত্তৰ পূৰ্বাঞ্চলৰ সংখ্যালঘু ছাত্ৰ সন্থা নেমচুৰ কেন্দ্ৰীয় সম্পাদক জিয়ালহকৰ এই হুংকাৰ। তার প্রমোদ বড়োকো তীব্র সমালোচনা করেছে, যেহেতু ইতিমধ্যে এক কারা নির্দেশ আছে যে বহু অসমৰ মুসলমান পরিয়াল এটা উচ্ছেদ অভিযান চলিব, বহু লোকের ঘর দর ভঙা যাব, তারপরে রাজপথলে আই যাব এটা বহু অসমৰ মুসলমান পরিয়াল। এটা হওয়া রা লাগিছে এই ক্ষেত্রে একটা ঐতিহাসিক ডাঙর খবর আহিছে আমার হাতত। পাছৰ খবৰ আন এটা বৃহৎ ডাঙৰ খবৰ, কিয়নো নতুন বছৰ সোমাল, এইবাৰ চৰকাৰী কৰ্মচাৰীসকলৰ বাবে এক ডাঙৰ খবৰ, কিয়নো দৰমহা বৃদ্ধিৰ লগতে অৱসৰ বয়সো 60 বছৰৰ পৰা 2-3 বছৰ বঢ়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। মোটা অংকৰ ধন সোমাব এতিয়া কৰ্মচাৰীসকলৰ বেংক একাউণ্টত, লগতে অকল ধনেই নহয়, কৰ্মচাৰীসকলৰ বৃহৎ পৰিমাণৰ হাৰত দৰমহা দিয়ে আৰু অৱসৰ বয়স বৃদ্ধিৰ খবৰ আহি পৰিছে। এটা ডাঙৰ সিদ্ধান্ত, চৰকাৰী কৰ্মচাৰীসকলৰ বাবে অত্যন্ত এটা ভাল খবৰ আহিছে, কিয়নো এতিয়া নতুন বছৰ দৰমহা বৃদ্ধি হোৱাৰ লগতে কৰ্মচাৰীসকলৰ অৱসৰ বয়সৰ বৃদ্ধিৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। আৰু 2024ৰ এতিয়া মাৰ্চ মাহতে এতিয়া বৃদ্ধি হ'ব কৰ্মচাৰী অৱসৰ বয়স আৰু দৰমহা, এটা ডাঙৰ খবৰ, কিয়নো জানিব পৰা গৈছে যে দৰমহা 23% অধিক হাৰত, অৰ্থাৎ ইতিমধ্যে ইফালে যদি আপুনি কেলকুলেশ্যন কৰে 5-6% হাৰত দৰমহা দিয়ে বৃদ্ধি হ'ব, মৰ্গীয়া বনাচ বৃদ্ধি হ'ব। তার লগতে যেহেতু অবসর বয়স সকলের 60 আছিল, কিন্তু এতিয়া অবসর বয়স 60ৰ পৰা বৃদ্ধি করে 62 বছৰলৈকে পর্যন্ত করার সিদ্ধান্ত আহি পৰিছে, এটা ডাঙৰ সিদ্ধান্ত সকল চাকরিয়ালৰ বাবে। পাছৰ খবৰ, নতুন মাহ সময়ত এই মার্চ মাহত পুনৰ অভিযান ঘোষণা হিমন্ত বিশ্ব শর্মা চৰকাৰৰ। এই মুহূৰ্তৰ এক বৃহৎ ডাঙৰ খবৰ, আজি পুনৰ নিশাই নিশাই চলিব বাল্য বিবাহ বিৰোধী অভিযান। এই মুহূৰ্তৰ এক ডাঙৰ খবৰ, কিয়নো জিলাই জিলাই গ্ৰেপ্তাৰ হ'ব বাল্য বিবাহ কৰোৱা অবৈধ স্বামীৰ তালিকা ইতিমধ্যে আহি পৰিছে অসম আৰক্ষীৰ পৰিচয়ৰ হাতত। অবৈধ স্বামীৰ তালিকা ইতিমধ্যে আহি পৰিছে আৰক্ষীৰ ওচৰত। বাল্য বিবাহ কৰোৱা লোকসকলক কোনো কাৰণতে সমান নকৰে আৰক্ষীয়ে। পুনৰ হিমন্ত বিশ্ব শৰ্মাৰ কাৰা নিৰ্দেশৰ পাছতে জাঙৰ খাই উঠিছে, আজি পুনৰ জিলাই জিলাই গ্ৰেপ্তাৰ হ'ব অবৈধ স্বামী, কিয়নো ইতিমধ্যে আজি পুনৰ 1000-1500 জন অবৈধ স্বামীৰ তালিকা প্ৰস্তুত কৰিছে। আৰু আপোনাৰ ওচৰৰ কাৰোবাৰ তালিকা এতিয়া এই তালিকাত নাম অন্তৰ্ভুক্ত হ'ব পাৰে, কিয়নো আজি নিশা ওলাই আহিব এতিয়া অসম পুলিচ, আৰু আজি নিশা গাঁৱে ভূঞে অলিয়ে গলিয়ে চহৰে মৈদামে সকলোতে এতিয়া অভিযান চলাব। বাল্য বিবাহ কৰোৱা লোকসকলক কোনো কাৰণতে ক্ষমা নকৰে অসম আৰক্ষীয়ে, আৰু আজি নিশা ভাগত গ্ৰেপ্তাৰ হ'ব পাৰে 1000-1000 অবৈধ স্বামী। বাল্য বিবাহৰ বিৰুদ্ধে আইনৰ পিছতেই বহুতেই কৰি আছে বাল্য বিবাহ, তাৰপিছতো ইতিমধ্যে এই মুহূৰ্তত কাৰা নিৰ্দেশ দিছে হিমন্ত।